এদিন লগৰ এটাৰ লগত এই হোষ্টেলৰ ৰুমতে থাকিম বুলি ভাবিছিলোঁ। অঁ, যাৰ লগত থাকিম বুলি ভাবিছিলোঁ সিও আকৌ চিনেমা চাবলৈ গ'ল। হাই সুইটি, দিও নেকি খুন্দা এটা? চিটি মাৰিবলৈ আহিছ? খুন্দা মাৰিবলৈ দম আছে? আছেতো দম। ল'ৰাটোৰ কাৰণে যদি মই এক চিকুট বহিবলৈ শান্তি পাওঁ নহয়। ৱা, এতিয়া মইহে শান্তি দিওঁ। চাওঁচোন ৰ, মোৰ কঁকালটো। অ' বোৱাৰী, এই কচুকুটিলৈ চোৱাইচোন। কি হ'লনো? বাবা, কি কৰিছ এইবোৰ? এতিয়া যদি আইতাৰ কঁকালখন ভাগি থাকিলেহেঁতেন। ইমান সোনকালে বুঢ়ী কঁকাল নাভাঙে। এই গাভৰু সময়ত বিহু নাচি নাচি কম কঁকাল ভাঙিলে হবলা। ভাঙিছিলোতোন বিহু নাচি নাচি। পাৰিবি নেকি? তহঁতৰ নিচিনা ধুদৰ পচলা নহয় মই। গাভৰু সময়ত বিহু নাচি নাচি কঁকাল ভাঙি ভাঙি ককাৰ মনমোহা নাছিলা। বৰ নিলাজ দেই তই। যা, আলহীক চাহ খাবলৈ মাত। অনিৰ্বাণ, অ অনিৰ্বাণ, টাউনৰ পাহাৰ ল'ৰাটো ইমান চুই মুখে মাতে নেকি? লাহেকে মাত। এই ল'ৰাটোৱে কেতিয়া যে কথাবোৰ শিকিব নহয় ভগৱানেহে জানে। ঐ, মাত গৈ তাক, মই চাহ আনিছো। যা। নিবিড়, মাতিছিলা? আহা, চাহ খোৱাহি। ইয়াতে দিয়ক মা, আইতাৰ ওচৰতে বহি খাওঁ। বাবা, টেবুলখন আনচোন। মা, আপুনি চাহ খাব নেকি আৰু একাপ? নেখাওঁ আই। অনিৰ্বাণ, আমাৰ চুইটিৰ ওচৰত বহি চাহ খালে চাহত চেনি নিদিলেও হয়, হয় নহয়? সঁচাকে তোমালোকৰ ঘৰলৈ আহি বৰ ভাল লাগিছে। কেলে ভাল নালাগিব? মানুহবোৰ যে ধুনীয়া ধুনীয়া। কি কোৱা হে ভাগিনী, এতিয়াই বিয়া নহওঁ বুলি কোৱা? ছোৱালী মানুহ কুৰিতেই বুঢ়ি, বুজিছা? মামা, মই বি এ পাছ কৰি এম এ পঢ়িম, পঢ়া শুনা কৰিহে বিয়া হ'ম। দাদা, ব'লা ভাত বাঢ়িছো। ভাত বাঢ়িলিয়ে নে? মই ভাবিছিলো আকৌ গাটো তিয়াই লওঁ। অ, তুমি গা ধুৱাই নে নেকি? নাই নাই, সোনকালে গাটো ধুই লোৱা। ঠিক আছে, মই গাটো তিয়াই। মা, হা, বল বল, তয়ো মামাৰ লগতে ভাতকেইটা খাই ল'বি। আহ। নেখাওঁ ভাত, নহ'লে আৰু মামাই কামুৰিব। অ মা, মামাই সদায় সদায় ক'ৰ পৰা ল'ৰাৰ খবৰ আনি থাকেনো? মোমায়েক হিচাপে ভাগিনীয়েকৰ প্ৰতি এটা দায়িত্ব আছে, সেইকাৰণেহে ল'ৰা বিচাৰি আছে। আৰু মামাৰেনো কোনদিনা বেয়া ল'ৰা আনিছে? আগৰজন আছিলে লেকচাৰাৰ, এইবাৰ এয়া ডাক্তৰ। তুমি সকলো জানি শুনি মামাৰ হৈ কিয় অকালতি কৰি আছা? আজি সঁচা কথাটো কৈ দিবা। মই অনিৰ্বাণৰ কথা ক'ম বাৰু, কিন্তু মামাৰে যদি সোধে ল'ৰাটোৱে কি কৰে বুলি, তেতিয়া মই কি ক'ম? মাষ্টাৰ ডিগ্ৰী কৰি আছে বুলি ক'বা? বিয়াৰ আগতে সি একো কাম নকৰিব নেকি? হ'ব দে, ক'ম দে।
আইতা তুমি জেরেঙার, ককা দেউতা মেজেঙার, আইতা তুমি জেরেঙার, ককা দেউতা মেজেঙার, তামোল কাটি তাঁতত লাগি হলা বুঢ়ী, ওই লিখা পড়া শিকা নাই, বেলেগ দেখো দেখা নাই, লিখা পড়া শিকা নাই, বেলেগ দেখো দেখা নাই, এহা দীঘল উৰণিতে আছিল লুকাই। এইকেইটা মোক নচুৱাই নচুৱাই, কম বয়সতে মাৰি পেলাব। ঔ চুইটি তেনেকে নকবাচোন, তুমি তেনেকৈ ক'লে মোৰ কলিজাখন পাতি যায় ঔ। বাবা, দেউতাৰ ফোন। দেউতা, অঁ মা, আপোনাক গা ধোৱা গৰম পানী দিছোঁ, আহক। হ'ব, তুমি বহা। তুমি আকৌ ঘৰত নক'বাগে, বন্ধু এজনৰ ঘৰত নাচনী বুঢ়ী এজনী পালোঁ বুলি। নকওঁ দিয়ক, তুমি বহা। আইঐ, কঁকালত ধৰি গ'ল পাই। ৰবাচোন, ক'লৈ যোৱা? যাওঁ, অলপ কাম কৰোঁগৈ। ৰবাচোন, তোমাৰ লগত কথা পতাই নাই। কি কথা পাতিব, কওঁ। তোমাৰ মাতটো খুব ধুনীয়া। লাজ নিদিবচোন। নাই, সঁচাই কৈছোঁ। তোমাৰ ঘৰলৈ আহি এনেকুৱা লাগিছে যেন পৃথিৱীৰ সমস্ত সুখবোৰ ইয়াতে থুপ খাই আছে। দুখবোৰ হাঁহিৰে ঢাকি ৰাখিব জানিলে পৃথিৱীৰ সকলো মানুহ সুখী হ'ব পাৰে। বহক। মাধুৰীমা, তুমি মোক তোমালোকৰ গাঁওখন কেতিয়া দেখুৱাবা? আজি আবেলি ওলাব। হেল্ল' ঐ, কি যাব? অ' আংকল, উঠ, আমোলা পাতি যাম। আংকল, আপুনি খবৰ এটা পায়নে? কি খবৰ? ৰাজাৰ মাক পৰহি ঢুকাল। কি? মানুহজনীয়ে বৰ কষ্ট খালে, শেষ আশা বুকুত বান্ধিয়ে ঢুকাল। শেষ আশা? অঁ, বোৱাৰীজনীৰ মুখ দেখাৰ আশা, সেইকাৰণেতো ৰাজাই আপোনালোকৰ ৰিজুৰ কথা কৈছিল। কি? ৰাজাই উপায় নাপাই মাকক মিছা মাতিছিল, ৰিজু তাৰ লগত বিয়া হ'ব বুলি মান্তি হোৱা বুলি কৈছিল। অঁ, আৰু বৰমাই বোৱাৰী বোৱাৰীকৈ হেঁহাই থাকোঁতে ৰাজাই মোবাইলত ৰিজুৰ ফটোখন দেখুৱাইছিল। তারপিছতে বর্মায় চকু মুড়িছিল আঙ্কল। ঋষি, তো ইয়ারপর খোজকাড়ি যা। আঙ্কল, রাজার মুখামুখি হবলে মোর সাহস নোহা হয়েছে। ঋষি, তই খোজকাড়ি যা। ভাড়া নালাগে, যা। আপুনি মোৰ ইমান ফটো তুলিছে, কি কৰিব? চাই থাকিম। আপোনাৰ হবলগীয়া নবৌজনীয়ে দেখিলে দিব। তুমি এটা কথা বিশ্বাস কৰানে? জন্ম, মৃত্যু, বিবাহ দেৱতাও নাজানে। কাৰে আগবঢ়াইছে প্ৰেগা নিউজ, ফিলিপছ হেয়াৰ ষ্ট্ৰেটনাৰ, ষ্টাইল উইথ কেয়াৰ, ট্ৰেণ্ডছ, দ্য নেক্সট জেন ভাৰ্না, ইণ্টেলিজেণ্ট বাই ডিজাইন আৰু নিহাৰ জেছমিন। ঘন অৰণ্যৰ আকাশত সগুণবোৰ উৰি আছিল, ভোকাটোৰ সগুণ। দূৰৈৰ পৰা কমলাই সগুণবোৰলৈ চাই আছিল, তাইৰ বুজিবলৈ বাকী নাথাকিল। ছাগলীজনী বিচাৰি আৰু লাভ নাই,
তাইৰ হটো খাবলৈ শগুণবোৰ এনেদৰে আকাশত উৰি আছে। দুধাৰী তপত চকুলো কমলাৰ দুগালেৰে বৈ আহিল, অবাধ্য হ'ল। ৱাও বৰদেউতা, ব্ৰিলিয়েণ্ট! মোৰ পিছলৈ বৰ দুখ লাগি গ'ল, দেউতাৰ গল্পবোৰ তেনেকুৱাই, পিছফালে সদায় নিগেটিভ। নিগেটিভ নহয়, ট্ৰেজিক বুলি কওঁ। সুখৰ পিছত সদায় দুখ, সেইকাৰণে মই দুখটো আগতেই লিখোঁ, পাছত যাতে সুখ হয়। বাৰু দেউতা, ভিতৰত তোমাৰ জলপান ৰেডি কৰি থৈ দিছোঁ, খাই লওক। অ' থেংক ইউ। পিছে এইটো? সেইটো মোৰ টেবুলতে থৈ দিবা, মই কপি কৰি আনি থৈ দিম। ঠিক আছে, ঠিক আছে, ঠিক আছে। থেংক ইউ। পুৱা অনুদাই ফোন কৰিছিল। কি ক'লে? গাঁৱত থাকি হেনো বৰ ভাল লাগিছে। মোকো কৈছে, দুদিনৰ কাৰণে গৈ পাঁচদিন কৰিলে, আজিও নাহে চাগে, কাইলৈহে আহিব। চাবি আকৌ, কোনোবা গাঁৱৰে জীয়ৰী সপোন সুন্দৰী প্ৰেমত পৰিব। অনুৱে মোৰ বাহিৰে বেলেগ ছোৱালীক সেই দৃষ্টিৰে চাবই নোৱাৰে। হেৰু, হৃদয়খন প্ৰেম নামৰ তলাৰে বন্ধ কৰি থ'ব নোৱাৰি, যাক মৰম নামৰ চাবিৰে খুলিব পাৰি। হৃদয়খন সূৰ্যৰ নিচিনা, যি সময়ে সময়ে ৰূপ সলায়। ভয় খুৱাই নাথাকিবি দেই, বাপেৰৰ গল্প পঢ়ি পঢ়ি তয়ো গল্পকাৰ হৈ গৈছ। এইটো দেউতাৰে গল্প এটাৰ ডাইলগ, চান্স পাই মাৰি দিলোঁ। পিছে তুমি কি ভাল পোৱা, গাঁও নে টাউন? আমাৰনো ভাল লগা বেয়া লগা কি আছে? দুদিন পিছত দেউতাৰ ঘৰখন এৰি অন্য এখন ঘৰলৈ যাব লাগে। সীতাৰ দৰে ৰামচন্দ্ৰই ৰাজভৱনত ৰাখিলেও থাকিব লাগিব, বনবাসত নি জংঘলত ৰাখিলেও থাকিব লাগিব। আপুনি মোৰ ইমান ফটো তুলিছে, কি কৰিব? চাই থাকিম। আপোনাৰ হ'বলগীয়া নবৌজনীয়ে দেখিলে দিব। তুমি এটা কথা বিশ্বাস কৰানে, জন্ম মৃত্যু বিবাহ দেৱতাও নাজানে। দেউতা আইতাহঁতে কোৱা শুনো, কিয় ক'লে? এনে ক'লো, মন গ'ল। আপুনি কিন্তু কথা ক'ব জানে। আৰু তুমি গান গাব জানা। ব'লক ঘৰলৈ যাওঁ, ঘৰত চিন্তা কৰি থাকিব নহয়। মোৰ ঘৰলৈ যাবলৈ মন যোৱা নাই মধু। মই তোমাক মধু বুলি মাতিব পাৰিমনে? মাতিব। থেংক ইউ। হেৰা, সি ইউনিভাৰ্চিটিৰ ক্লাছ বাদ দি এনেকৈ গাঁৱত সোমাই থাকিলে, তাৰ পঢ়া হ'বনে? পঢ়িলে বুলিয়ে অলপ ফুৰা চকাও নকৰিবনে? সকলো কামৰে এটা সময় থাকে, তই পঢ়িবলৈ গৈছ নহয়, ছিৰিয়াছলি পঢ়। এই ছয় সাতদিন গৈ গাঁৱত সোমাই আছেগৈ, এইটো কথাৰ কথা হ'লনে? আপুনি অনবৰতে মোৰ ল'ৰাটোৰ দুখেই দেখি থাকে, চকুৰ আগত থাকিলেও গালি পাৰি থাকে, চকুৰ আঁতৰত আছে এতিয়াও গালি পাৰি আছে। হ'ব, তাক মই কৈ দিম পঢ়িব নালাগে, গুচি আহক, দেউতাকে টকা পইচা খৰচ কৰিব নোৱাৰে। হেয়া ক'ৰ পৰা গৈ ক'ত পালা? হেৰা, মই তাৰ পঢ়াৰ কাৰণে টকা পইচা খৰচ কৰিব নোৱাৰো বুলি তোমাক কেতিয়া ক'লো? যেতিয়াই তেতিয়াই তাক গালি পাৰি থাকিলে মোৰ কিবা দুখ নালাগে নেকি? আজি কিমান দিনে তাক দেখা পোৱা নাই, মইহে জানো মোৰ কেনেকুৱা লাগি আছে। হেৰা হেৰা, শুনাচোন তুমি, হ'ল হ'ল আৰু, এতিয়া কান্দি কান্দি গৈ বিচনাত পৰি থাকিব, সিফালে পাকঘৰত গেছ নজ্বলিব, মই কিবাৰে নকৰিলে তাৰমানে আজি লগ হ'ম। কৃষ্ণকান্ত ডেকা, এতিয়া পাইছ নহয় কৰ্মফল, যা পাকঘৰৰ ফালে ৰাস্তা পোনা। মোক মিছ কৰিবলৈ মইনো কোন? এৰা, আপুনিনো কোন? ইয়াৰ পৰা গৈ আপুনিতো মোক ফোন নকৰাকৈ নাথাকে। আপোনাক বিচাৰি হাইৰাণ হৈ গ'লোঁ আৰু আপুনি ইয়াত আছে। অকলে অকলে মই গাঁওখন ঘূৰিলোঁ, ভৰি বিষাই গ'ল, সেইবাবে ইয়াতে ৰৈছোঁ। অকলে কিয় ঘূৰি ফুৰিছে?
প্ৰতিটো সময়তে তুমি জানো মোক লগ দিব পাৰিবা। কিয়, মই আপোনাক ফুৰোৱা নাই? সদায় আমি একেলগে এনেদৰে ঘূৰি ফুৰিলে তোমাৰ ঘৰৰ মানুহে বা কি ভাবে, তোমাৰ গাঁৱৰ মানুহে বা কি ভাবে, সেইবোৰ কথা চিন্তা কৰিয়ে আজি অকলে যোৱাৰ সিদ্ধান্ত ল'লোঁ। এইফালে মা আৰু আইতাই আপোনাক বিচাৰি হাল্লা লগাই আছে। বোলো ল'ৰাটো বা ক'ত গ'ল? ৰাতিপুৱাৰ পৰা একো খোৱা নাই, দুয়োৰে চিন্তা তত নাই। তোমাৰ আইতা আৰু মায়ে মোৰ কথা চিন্তা কৰিছে, তোমাৰ চিন্তা লগা নাই? নাই লগা, সেইকাৰণেতো আপোনাক বিচাৰি আহিছোঁ। মই যেতিয়া তোমাৰ ঘৰৰ পৰা কাইলৈ গুচি যাম, তেতিয়া তুমি মোক মিছ কৰিবানে? আপোনাৰ কি অনুভৱ হয়, মিছ কৰিম যেন লাগেনে? মোক মিছ কৰিবলৈ মইনো কোন? এৰা, আপুনিনো কোন? ইয়াৰ পৰা গৈ আপুনিতো মোক ফোন নকৰাকৈ নাথাকে, আৰু ময়ো আপোনাক ফোন নকৰাকৈ নাথাকোঁ, গতিকে মিছ কৰাৰ প্ৰশ্ন ক'ৰ পৰা আহিলে? বলক, এতিয়া নহ'লে মা আৰু আইতাই মোক বিচাৰি আহিব। বলক। বলা। আমাৰ গাঁৱলৈ আহি আপোনাৰ আটাইতকৈ বেছি কি ভাল লাগিছে? কি ভাল লগা নাই, তোমালোকৰ ইয়ালৈ আহি মোৰ দেখোন যাবলৈ মন নোযোৱা হ'ল। আচলতে কি জানা, মই মোক নতুনকৈ আৱিষ্কাৰ কৰিছোঁ। নিজকে গাঁৱলীয়া বুলি? অনুভূতি কি, ভাল পোৱা কি, আহিব লাগিবনে? সেইটো আকৌ সুধিব লাগেনে? কেতিয়াবা যদি আমাক পাহৰি যায়, এই গামোচাখন উলিয়াই ল'ব, আকৌ মনত পৰি যাব। আনৰ ঘৰৰ ছোৱালী এজনীক এনেকৈ অনিশ্চয়তাৰ মাজত ৰাখিব নালাগে, তাইৰো ভৱিষ্যত বুলি কথা এটা আছে। অনিৰ্বাণক আমি অবিশ্বাস নকৰোঁ। মই ভাবোঁ মোৰ সংসাৰখন সঁচাই সুখৰ হ'ব। ঐ, তহঁত দুজনী বিয়া হৈ যোৱাৰ পিছত মই বৰ হ'ম চাগে ন? কিয়, তই বিয়া নহ? কারে আগবড়ালে প্রেগা নিউজ, ফিলিপস হেয়ার স্ট্রেটনার্স, স্টাইলুইট কেয়ার, ট্রেন্ডস, দ্য নেক্সট সেনভারনা, ইন্টেলিজেন্ট বাই ডিজাইন আর নিহার জ্যাসমিন।